Carbabonditor Oponisa said DUA 365 digital. Ban Bipika Marna Jote, right Chubaki Puno, Hotor Cocoridile, Botorbican Kentroy. Agon talks are dinulu, right Chat Probol, Bristipator, Hom Pabonase, Hutora Honkoi, Chilaloi, Botorbican Kentroy, Hotor Cobanizarikorese, Aruon Tig, Boyankor, Poristi, Hobopare, Dieto de Hibulabose, or Homot, Bottoman Homot, Bane, Tando Proof, Daran Corise, Botorbican Kentroy, Hotor Cotajari Corise, Imhutor Hegutapon of Hobogenes. Ban Bipika Marna Jote. Rajyabasik punor hotorko kori dile hotor bikan kendra agontok sari dinoloi rajyot probol bristipator somphabona border sthito ancholik botor bikan kendra jari korise etia hotorkota kebakono jilat botor bikan kendra jari korise alert আৰু 17 খন কৈ জিলালৈ এলার্ট জৰি কৰিছে বতৰ বিজ্ঞান কেন্দ্ৰ গতিকে হাবথান ৰাজ্যবাসী পুনৰ বতৰে কাল ৰূপ ধাৰণ কৰিব আৰু তাৰ লগতে বানৰ বিভীষিকাজি আছে কিয়া অধিক বৃদ্ধি পাব কুকুৰাঝাৰ গোৱালপাৰা সিৰাং বাক্সা এই জিলালৈ জিলা সমূহলৈ বতৰ বিজ্ঞান কেন্দ্ৰৰ সতৰ্কবাণী উদালগুৰি দৰং মৰিগাঁও নগাঁও জিলালৈ বতৰ বিজ্ঞান কেন্দ্ৰৰ এটা সতৰ্কবাণী আনহাতে শুনিতপুৰ বিশ্বনাথ কাৰ্বিয়াং লং গুলাঘাট জিলালৈ বতৰ বিজ্ঞান কেন্দ্ৰৰ এটা সতৰ্কবাণী জাৰি কৰিছে লক্ষীমপুর ধেমাজি ডিব্ৰুগড় তিনিচুকীয়ালৈ এলার্ট জারি করেছে বতৰ বিজ্ঞান কেন্দ্ৰয় আৰু এই সতৰ্কতাৰ পিছতে কিন্তু এটা দেখিবলৈ পোৱা গৈছে বানাকান্ত চিন্তিত হৈ পৰিছে ধাৰাকাৰ বৰষুণে বিপদ মাতিব পাৰে বানাকান্তলৈ কাৰণ বৰ্তমান সময়ত ৰাজ্যৰ বানৰ বিভীষিকা আমি দেখিবলৈ পাইছো বহুতৰে ঘৰ দুৱাৰ ডুব গৈছে আসলতে অঞ্চল ডুব গৈছে তাৰ লগতে বানৰ জি এতন্দ্ৰ অপ্তাৰ মাজতে পুনৰ বতৰ বিজ্ঞান কেন্দ্ৰয় এটা সতৰ্কবাণী জারি কৰিছে বান বিভীষিকা মাৰ No doubt, Rajyabasi punor hotorko kori dile botor bigyan kendroi agontok sari dinoloi hobo pare probol bristipat dhumuha. Rajyabasi kita hotorko kori dise botor bigyan kendroi gotike habothan Rajyabasi epale banor tandob banor kobolot porar folot Rajyabasir majot eta hahakarmoy poristhiti ami dekhibole paisilu bohu loke nijor ghor heruaise kheti bati sokolokhini panir tolot dub jua ami dekhibole paisilu bohu loke nijor pran bosabole boli nijor ghor duar eri nirapot sthanoloi যাবলগিয়া হৈছে আশ্রয় লবলগিয়া হৈছে শিবিৰত থাকিবলগিয়া হৈছে কাৰণ ঘৰ দুৱাৰ হা সামগ্ৰী সকলোখিনি ইতিমধ্যে পানীত ডুব গৈছে উটি গৈছে কিন্তু তাৰ মাজতে হে বিভীষিকা এতিয়াও চলি আছে কিন্তু তাৰ মাজতে বতৰ বিজ্ঞান কেন্দ্ৰই আগন্তক 4 দিনলৈ যে সতৰ্কবাণী জাৰি কৰিছে তাক লৈ কিন্তু এতিয়া হে বানাক্ৰান্ত সকল বিশেষকৈ চিন্তিত হৈ পৰিছে কাৰণ 17 খন কৈ জিলালৈ বতৰ বিজ্ঞান কেন্দ্ৰই সতৰ্কবাণী জাৰি কৰিছে মুখলধাৰ বৰষুণ হোৱাৰ সম্ভাৱনা আছে আৰু বৰষুণৰ ফলত ভয়ংকৰ পৰিস্থিতিৰ সৃষ্টি হ'ব পাৰে বানাক্ৰান্ত সকলৰ বাবে চিন্তাৰ বিষয় অধিক আহি পৰিছে কাৰণ পানী জলপৃষ্ঠ বৃদ্ধি পাব পাৰে নৈ উপনৈৰ সমূহৰ আৰু তাৰ পিছত কি পৰিবেশ হ'ব কি পৰিস্থিতি হ'ব সেয়া প্ৰত্যেকে অনুমান কৰিব পাৰিছে কাৰণ বৰ্তমান সময়ত ৰাজ্যত বানে যি তাণ্ডৱ লৈছে কাল ৰূপ ধাৰণ কৰিছে তাৰ ফলত বহু লোকে নিজৰ সৰ্বস্ব সকলোখিনি আচলতে হেৰুৱাইছে বানত আক্ৰান্ত হোৱাৰ ফলত আৰু বৰ্তমান সময়ত বতৰ বিজ্ঞান কেন্দ্ৰই এটা সতৰ্কবাণী জাৰি কৰিছে 17 খনকৈ জিলালৈ এই সতৰ্কবাণী আগন্তক 4 দিনলৈ নেৰনে পেৰা বৰষুণ হোৱাৰ সম্ভাৱনা আছে গতিকে 17 খনকৈ জিলাক কোনকেইখন জিলা আপোনাৰ জিলাখনৰ নাম আছেনে নাই সেই সন্দৰ্ভত বাতৰি ভালদৰে মন কৰক 17 খন জিলাৰ নাম মই কৈছিলো কিন্তু পুনৰবাৰ ক'ব বিচাৰিম সেই 17 খন জিলাৰ নাম কুকুৰাঝাৰ গোৱালপাৰা সিৰাং বাক্সা উদালগুৰি দৰং মৰিগাঁও নগাঁও শোণিতপুৰ বিশ্বনাথ কাৰ্বিয়াং লং গোলাঘাট এই জিলালৈ বতৰ বিজ্ঞান কেন্দ্ৰৰ সতৰ্কবাণী তাৰ সমান্তৰালকৈ লক্ষীমপুৰ ধেমাজি ডিব্ৰুগড় তিনিচুকীয়ালৈ এলাৰ্ট জাৰি কৰিছে বতৰ বিজ্ঞান কেন্দ্ৰই আৰু এই সতৰ্কতাৰ পিছতে এতিয়া দেখিবলৈ পোৱা গৈছে বানাক্ৰান্ত বিশেষকৈ চিন্তিত হৈ পৰিছে নিজৰ সৰ্বস্বখিনি হেৰুৱাইছে আশ্ৰয় শিবিৰত আশ্ৰয় লবলগীয়া হৈছে বানাকান্ত আৰু তাৰ মাজতে যদি বতৰে পুনৰ কাল ৰূপ ধাৰণ কৰিবলৈ হয় বানৰ প্ৰকোপ বৃদ্ধি পাব আৰু তেতিয়া কি পৰিস্থিতি হ'ব কিমান দিনলৈ তেওঁলোকে তেনেদৰে আশ্ৰয় লৈ থাকিব লাগিব তাক লৈ এতিয়া চিন্তিত হৈ পৰিছে বানাক্ৰান্ত আৰু বৰ্তমান সময়ত দেখিবলৈ পোৱা গৈছে ৰাজ্যত ভয়ংকৰ পৰিৱেশ নেৰানেপেৰা বৰষুণৰ ফলত এতিয়া বানৰ বিভীষিকা ৰাজ্যৰ ভিন্ন প্ৰান্তত সকলোখিনি ডুব গৈছে পানীৰ তলত গাড়ী ঘৰ দুৱাৰ খেতি বাতি সকলোখিনি পানীৰ তলত আমি ডুব যোৱা দেখিবলৈ পাইছোঁ বহু ঠাইত ভূমিস্খলন হৈছে আৰু বহু লোকৰ মৃত্যু ঘটিছে কণমানি শিশুৰ মৃত্যু ঘটিছে যে গুৱাহাটী মহানগৰীত বানৰ ফলত এটি কণমানিৰ মৃত্যু ঘটিছিলে তাৰ সমান্তৰালকৈ ৰাজ্যখনৰ ভিন্ন প্ৰান্তত বহু লোকে প্ৰাণ হেৰুৱাইছে বানত আক্ৰান্ত হোৱাৰ ফলত আৰু পুনৰবাৰ এতিয়া বতৰ বিজ্ঞান কেন্দ্ৰই সতৰ্কবাণী জাৰি কৰিছে গতিকে হাবথন ৰাজ্যবাসী আগন্তক 4 দিনলৈ বতৰে কাল ৰূপ ধাৰণ কৰিব পাৰে আৰু বৰষুণৰ সময়ত চেষ্টা কৰিব ঘৰৰ ভিতৰত থাকিবলৈ ৰাজপথত নাযাবলৈ চেষ্টা কৰিব কাৰণ নহ'লে আপুনি ভয়ংকৰ বিপদৰ সন্মুখীন হ'ব পাৰে বৰ্ডাৰস্থিত আঞ্চলিক বতৰ বিজ্ঞান কেন্দ্ৰই সতৰ্কতা জাৰি কৰিছে 17 খনকৈ জিলালৈ এলার্ট জারি করেছে হাবথান রাজ্যবাসী আগন্তক 4 দিনত বতরে পুনৰ কাল ৰূপ ধাৰণ কৰিব আৰু আপোনাৰ বাবে বিপদ আহিব পাৰে
বানৰ জিতান্তকিয়া বৃদ্ধি হ'ব পাৰে বানৰ বিবি হিকাম মাৰ নো যাওঁতে দেখিবলৈ পোৱা গৈছে এতিয়া বতৰ বিজ্ঞান কেন্দ্ৰৰ 17 খনকৈ জিলালৈ এলাৰ্ট জাৰি কৰিছে মুখলধাৰ বৰষুণ হ'ব গতিকে সাৱধান ৰাজ্যবাসী বতৰে পুনৰ কাল ৰূপ ধাৰণ কৰিব আৰু 17 খনকৈ জিলাৰ নাম মই স্পষ্টকৈ আপোনালোকক কৈছো গতিকে আপুনি বখবাক কৰা জিলাখনৰ নাম এই জিলাসমূহৰ ভিতৰত আছে নে নাই ভালদৰে আপুনি এই বাতৰি মন কৰক আৰু তাৰ লগতে আগন্তক 4 দিন সতৰ্কতা অৱলম্বন কৰিব ঘৰৰ ভিতৰতে পৰাপেক্ষ থাকিবলৈ চেষ্টা কৰিব নহলে কিন্তু বিপদৰ সন্মুখীন হ'ব কাৰণ বৰ্তমানলৈকে আপোনালোকে নিজে দেখিবলৈ পাইছে বা শুনিবলৈ পাইছে বহু লোকে প্ৰাণ হেৰুৱাইছে ৰাজ্যৰ ভিন্ন প্ৰান্তত গুৱাহাটী মহানগৰীৰ যি গাৰ্ণুক কিয়ৰি যোৱা ঘটনা সংঘটিত হৈছিল এটি কণমানি স্কুটিৰ পৰা বাগৰি নলাত সোমাইছিল আৰু তেওঁ সেই কণমানিটোৰ মৃতদেহ উদ্ধাৰ হৈছিলে গতিকে কিমান ভয়ংকৰ ঘটনা সংঘটিত হৈছে বানৰ ফলত আৰু বানৰ এই তাণ্ডৱ পুনৰ বৃদ্ধি পাব গতিকে সাৱধান ৰাজ্যবাসী বানৰ প্ৰকোপ বৃদ্ধি হোৱাৰ সম্ভাৱনা আছে আগন্তক 4 দিনলৈ বতৰ বিজ্ঞান কেন্দ্ৰই সতৰ্কতা জাৰি কৰিছে 17খনকৈ জিলালৈ এই এলাৰ্ট আছে গতিকে সাৱধান যিসমূহ জিলাত এলাৰ্ট জাৰি কৰিছে পৰাপক্ষত সেই জিলাসমূহৰ বাসিন্দাই সাৱধানতা অৱলম্বন কৰিব বৰষুণ দি থকাৰ সময়ত নিশাৰ ভাগত বিশেষকৈ ৰাজপথত নাথাকিব ঘৰৰ ভিতৰত থাকিবলৈ চেষ্টা কৰিব নিৰাপদ স্থানত থাকিবলৈ চেষ্টা কৰিব কিন্তু এই খবৰৰ পিছতেই বতৰ বিজ্ঞান কেন্দ্ৰই যি সতৰ্কতা অৱলম্বন কৰিছে এলাৰ্ট জাৰি কৰিছে তাৰ পিছতেই বানাক্ৰান্তসকল কিন্তু বিশেষকৈ চিন্তিত হোৱা দেখিবলৈ পোৱা গৈছে কাৰণ আশ্ৰয় শিবিৰত বানাক্ৰান্তই আশ্ৰয় লৈ আছে তেওঁলোকৰ খাবলৈ খাদ্য নাই থাকিবলৈ ভাল স্থান নাই নিজৰ ঘৰ দুৱাৰ সকলোখিনি টকা পইচাত খেতি বাতি সকলোখিনি হেৰুৱাইছে গতিকে তেওঁলোকৰ মাজত এতিয়া চিন্তাৰ বিষয় আহি পৰিছে কি হ'ব কি ভয়ংকৰ পৰিস্থিতিৰ সন্মুখীনৰ পিছত তেওঁলোকে আচলতে কি কৰিব বানৰ বিভীষিকা কম হোৱাৰ পিছত তেওঁলোকে কি কৰিব কি খাব তেওঁলোকৰ ওচৰত ধন নাই থাকিবলৈ স্থান নাই গতিকে বৰ্তমান সময়ত বানাক্ৰান্তসকল বিশেষকৈ চিন্তিত হৈ পৰিছে আৰু এই জিলাসমূহৰ নাম ভালদৰে মন কৰক আপোনালোকে 17খনকৈ জিলা বতৰ বিজ্ঞান কেন্দ্ৰই সতৰ্কতা অৱলম্বন কৰিছে এলাৰ্ট জাৰি কৰিছে এই জিলাসমূহৰ নাম আপোনাৰ জিলাখনৰ লগত আছে আপোনাৰ জিলাখনৰ নাম এই জিলাসমূহৰ ভিতৰত আছে নে নাই সেয়া ভালদৰে মন কৰিব আৰু তাৰ লগতে আগন্তক 4 দিনলৈ ৰাজ্যবাসীয়ে সাৱধানতা অৱলম্বন কৰিবলৈ নাপাহৰিব।